সকলে কোরআনৰ বিষয়ে জানে, কোরআনত প্রথম শব্দটোৱে আৰম্ভ হৈছে শিক্ষাৰে। হজৰত মোহাম্মদ নবীয়ে কৈ গৈছে যে শিক্ষাটোহে মূল। দুইবিধ মুসলমান মানুহ আছে, এবিধে কোরআন মানে ধর্মীয় মুসলমান, আনবিধ হৈছে পলিটিকেল মুসলমান। আজি বাৰ প্ৰথমতে এই মুহূৰ্তত আজি দিনটোৰ সৰ্বাতোতকৈ কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ মুকলি হৈ আহিছে আৰু ৰাজ্যৰ লগতে ভাৰতবৰ্ষৰ বিভিন্ন প্ৰান্তৰ পৰা গোটোৱা হৈছে এই গুৰুত্বপূৰ্ণ খবৰকেইটা। আৰু আপোনালোকে যদি এই চেনেলটো নতুন কৰিছে, চেনেলটো ছাবস্ক্ৰাইব কৰি ভিডিঅ'টোত এটাকৈ লাইক কৰি আমাক উৎসাহিত কৰিব। আৰু আজি প্ৰথম খবৰটো হৈছে এটা বৃহৎ ডাঙৰ খবৰ, কিয়নো অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ মুখ্যমন্ত্ৰী পদৰ পৰা পদত্যাগ। এই মুহূৰ্তত আহিছে সৰ্বাতোতকৈ ডাঙৰ ব্ৰিগ ব্ৰেকিং নিউজ, কিয়নো কংগ্ৰেছ নেতা ৰাহুল গান্ধীৰ ওপৰত কৰা বিতৰ্কিত মন্তব্যৰ বাবে অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক বৰ্খাস্ত কৰিবলৈ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক দাবী জনাইছে তেলেংগানাৰ মুখ্যমন্ত্ৰী কে চন্দ্ৰশেখৰ ৰাওৱে। মুখ্যমন্ত্ৰী শৰ্মাক লক্ষ্য কৰি শনিবাৰে ৰাওৱে কয়, মোদীজী, এয়া আমাৰ ভাৰতীয় সংস্কৃতিৰ নেকি? বেদ, মহাভাৰত, ৰামায়ণ আৰু ভাগৱত গীতাৰ এয়া শিকোৱা হৈছে নেকি? মই বিজেপি সভাপতি জে পি নাড্ডাক সুধিছোঁ, এইটো আমাৰ সংস্কৃতি নেকি? আপুনি কওক, তেওঁক অসমৰ মুখ্যমন্ত্ৰীক বৰ্খাস্ত কৰক। মই দাবী জনাইছোঁ, এজন মুখ্যমন্ত্ৰীয়ে এনেদৰে কথা কয় নেকি? ইয়াৰ সীমা থকা উচিত। আপুনি অহংকাৰী নেকি? জনসাধাৰণ নীৰৱ হৈ থাকিব বুলি ভাবে নেকি? হায়দৰাবাদৰ পৰা 55 কিলোমিটাৰ নিলগৰ ৰায়গিৰিত এই মন্তব্য কৰে ৰায়, কিয়নো উল্লেখযোগ্য যে শুকুৰবাৰে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই উত্তৰাখণ্ডত বিজেপিৰ এখন নিৰ্বাচনী সভাত ভাষণ দি ৰাহুল গান্ধীৰ পিতৃ পৰিচয় সন্দৰ্ভত বিতৰ্কিত মন্তব্য কৰিছিল। আৰু এয়া বিজেপিৰ সংস্কৃতি নেকি? এয়া হিন্দু ধৰ্ম আৰু ভাৰতীয় সংস্কৃতি নেকি? ভাৰতীয় হিচাপে মই দাবী জনাইছোঁ যে মই লজ্জিত অনুভৱ কৰিছোঁ, মই দেশৰ বাবে ভাল নহয়। আপুনি ভাবে নেকি যে আমি হাতত সাৱটি ধৰি থাকিম? তেওঁলোকে এইদৰে প্ৰশ্ন কৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক বৰ্খাস্ত কৰিব দি। আজি বাৰ পাছত অহা নাটাই খবৰ, কিয়নো হিজাব বিতৰ্কক লৈ কৰ্ণাটক চৰকাৰৰ সমালোচনা আমেৰিকাৰ। এইবাৰ এই ঘটনা পাইছেগৈ সমগ্ৰ বিশ্ব। আৰু শিক্ষানুষ্ঠান হিজাবক নিষিদ্ধকৰণে ধৰ্মীয় অধিকাৰ ভংগ কৰে আৰু আমেৰিকাই এই মন্তব্যক গৰিহণা দিছে ভাৰত চৰকাৰক। পুনৰ এবাৰ খাৰা হৈছে হিজাবৰ প্ৰসংগত আমেৰিকা যুক্তৰাষ্ট্ৰ। হিজাব বিতৰ্কক লৈ আমেৰিকাই প্ৰতিক্ৰিয়া এই মুহূৰ্তত আহি পৰিছে। শিক্ষানুষ্ঠান হিজাব নিষিদ্ধকৰণে ধৰ্মীয় অধিকাৰ ভংগ কৰিছে বুলি কৈছে আমেৰিকা চৰকাৰ। ৰিলিজিয়াছ ফ্ৰিডমৰ প্ৰতিনিধিয়ে এই মুহূৰ্তত এই টুইট কৰিছে। ৰাছাব হুছেইন সমালোচনা কৰিছে কৰ্ণাটক চৰকাৰৰ লগতে ভাৰত চৰকাৰক আমেৰিকাই এই মুহূৰ্তত, কিয়নো আমেৰিকাই এটা স্পষ্টভাৱে এই কথা উল্লেখ কৰিছে। কিয়নো তাৰ লগৰ খবৰটো হৈছে বৃহৎ ডাঙৰ খবৰ। ইয়াত এটা খবৰ আহি পৰিছে যে সমগ্ৰ দেশত এতিয়া হিজাবক লৈ হাহাকাৰ অৱস্থাৰ সৃষ্টি হৈছে। লগতে কৈছে হিজাবৰ ওপৰত হাত দিয়া সকলৰ হাত কাটি পেলোৱা হ'ব। এটা বৃহৎ ডাঙৰ বিতৰ্কিত মন্তব্যৰ পাছতে হাহাকাৰ অৱস্থা। হিজাবক লৈ চলি থকা বিতৰ্কৰ এতিয়া দেশৰ সকলো প্ৰান্ততে সম্প্ৰসাৰিত হৈছে। ইয়াৰ মাজতে আলিগড়ত সমাজবাদী পাৰ্টীৰ নেত্ৰী তথা মহানগৰৰ সভাপতি হানমে কৰ্ণাটক হিজাব বিতৰ্কৰ মন্তব্য কৰিছে। ৰুবিনা হানমে কৈছে যে যিসকলে হিজাবত হাত দিব তেওঁলোকৰ হাত কাটি দিম। সমাজবাদী পাৰ্টীৰ নেত্ৰী ৰুবিনা হানমে কয় যে ভাৰতৰ এখন বৈচিত্ৰ্যৰ দেশ, কপালৰ তিলক আৰু হওক বা পাগুৰি হওক, আৱৰণৰ হওক বা হিজাব হওক, এই সকলোবোৰ আমাৰ সংস্কৃতি আৰু পৰম্পৰাৰ এক অবিচ্ছেদ্য অংগ। এইবোৰক লৈ ৰাজনীতি কৰিব বিতৰ্ক সৃষ্টি কৰাটো হীনমন্যতাৰ পৰিণতি। আজি বাৰ পাছতে খবৰ, লগতে কৈছে যে মুখ্যমন্ত্ৰী ঘোষণা, 15 ফেব্ৰুৱাৰীৰ পৰা ৰাজ্যত কৰোণাৰ বাবে থাকিব কেৱল 3টা নিয়ম। এই মুহূৰ্তত আহিছে বৃহৎ ডাঙৰ আন এটা খবৰ, কিয়নো লগতে কৈছে যে আজি মাছখোৱাত বিজেপিৰ এক সভাৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই সান্ধ্য আইনৰ সন্দৰ্ভত বিশেষ মন্তব্য দাঙি ধৰে। তেখেতে কৈছে যে 15 ফেব্ৰুৱাৰীৰ পৰা ৰাজ্যত নাথাকে নৈশ সান্ধ্য আইন, নাথাকে কোনো ধৰণৰ বাধ্যবাধকতা আৰু কৰোণাৰ বাবে থাকিব কেৱল 3টা নিয়ম। আৰু লগতে কৈছে 3টা বাধ্যবাধকতা থাকিব ৰাজ্যত, এইকেইটা হৈছে মাস্ক, চেনিটাইজাৰ, ভেকচিন। মাস্ক পৰিধান কৰি থাকিব লাগিব, চেনিটাইজাৰ ব্যৱহাৰ কৰিব লাগিব আৰু ঠাইসমূহ চেনিটাইজাৰ কৰি থাকিব লাগিব। দুইটা লগতে কৈছে যে 2টা ভেকচিন লোৱা এতিয়াৰ পৰা বাধ্যতামূলক হ'ব। বিবাহ অনুষ্ঠান, অন্য স্থানত আদিতো 2টা ভেকচিন বাধ্যতামূলক। স্কুল কলেজৰ শিক্ষাৰ্থীৰ লগতে পৰীক্ষাৰ্থীৰ বাবে বহিবৰ বাবে 2টা ভেকচিন বাধ্যবাধকতা বুলি এই মুহূৰ্তত শিক্ষাৰ্থীৰ বাবে এই কথা উল্লেখ কৰিছে। আজি বাৰ পাছতো আন এটা খবৰ, কিয়নো এটা বৃহৎ ডাঙৰ ঘটনা সংঘটিত হৈছে। উৰণীয়া বিমানত সাপে সৃষ্টি কৰিলে অঘটন, তাৰপিছতে হাহাকাৰ অৱস্থা, কিয়নো পাইলটে নিয়ন্ত্ৰণ হেৰায় নেকি? পাইলটে লগে লগে অৱতৰণ কৰিবলগীয়া হয় বিমান। জৰুৰীকালীনভাৱে এই মুহূৰ্তত বিমান দুৰ্ঘটনাগ্ৰস্ত হোৱাৰ পৰা প্ৰথম নিৰক্ষা, কিন্তু ঘটিল এই অঘটন। এখন উৰণীয়া বিমানৰ ভিতৰত দেখা পোৱা যায় এটা সাপ এক আলোড়ন সৃষ্টি কৰে, যাৰ পিছত পাইলটজনে বিমানখন সাপটো দেখাত জৰুৰী অৱতৰণ কৰে। লগতে ডেইলী ষ্টাৰৰ প্ৰতিবেদন অনুসৰি এই ঘটনাটো এয়াৰ এছিয়া ফ্লাইটৰ 10 ফেব্ৰুৱাৰীত
মালয়েছিয়াৰ ৰাজধানী মালয়েছিয়াৰ কুৱালালামপুৰৰ পৰা এখন বিমান উৰা মাৰিলে। যাত্ৰীসকলে লক্ষ্য কৰিলে যে বিমানখনৰ পোহৰত কিবা সামগ্ৰী আছে। যেতিয়া তেওঁলোকে লক্ষ্য কৰিলে যে তেওঁলোক স্তম্ভিত হৈ পৰিছিল, কিয়নো লাইট কেছৰ ভিতৰ প্লেনত ভিতৰত ইয়াত কৈছে ভিতৰত এটা সাপ ঘূৰি থকা দেখা গৈছিল। মানুহে লগে লগে ঘটনাটো এটা ভিডিঅ' বনাইছিল। কিন্তু লগতে ইয়াত এটা কথা উল্লেখ কৰা হৈছে যে আনকি সাপটো দেখা পোৱাৰ পিছত বিমান সেৱকসকলে যাত্ৰীসকলক আতংকিত নহ'বলৈ পৰামৰ্শ দিছিল আৰু শান্তভাৱে ঘোষণা কৰিছিল। প্ৰতিবেদন অনুসৰি বিমানখনত সাপটো উপস্থিত হোৱাৰ লগে লগে টাও চহৰলৈ যোৱা বিমানখন কোচিং চহৰলৈ অৱতৰণ কৰা হৈছিল, য'ত বিমানখন জৰুৰী অৱতৰণ কৰিবলগীয়া হয় অৱস্থা। কিয়নো লামপুৰৰ পৰা টাৱলৈ যোৱা বিমানখন এটা সাপ দেখা গৈছিল আৰু কেপ্টেইনজনে এই বিষয়ে গম পোৱাৰ লগে লগে বিমানখন কোচিঙকলৈ পৰিৱৰ্তন কৰে যাতে বিমানখন ভিতৰত আৰু পৰা সাপটো আঁতৰ কৰিব পৰা যায়। আজি বাৰ পাছত অহা নাটাই খবৰ, কিয়নো চৰকাৰ আঁচনিৰ অধীনত আপুনি প্ৰতিমাহে এতিয়াবাৰ লাভ কৰিব 3000 টকা। জানক সবিশেষ, কিয়নো ইয়াত কৈছে যে পি এম শ্ৰম যোগী মানধন যোজনা আঁচনিৰ অধীনত এতিয়াৰ পৰা আপুনি মাহে 3000 টকাকৈ লাভ কৰিবলৈ সক্ষম হ'ব চৰকাৰৰ ফালৰ পৰা। লগতে কৈছে প্ৰতি বছৰে 34,000 টকালৈকে পৰ্যন্ত পাব আপুনি এই আঁচনিৰ অধীনত। কিয়নো ইয়াত কৈছে পি এম শ্ৰম যোগী মানধন যোজনা আঁচনি। এই আঁচনিত যদি আপুনি 18 বছৰতে এই আঁচনি আৰম্ভ কৰে 2 টকা পৰিব। আপুনি মাহত 55 টকা আপুনি যদি জমা কৰে তেতিয়া ইয়াৰ সুবিধা ল'ব পাৰিব আপুনি। কিয়নো ইয়াত কৈছে আপুনি বছৰে 3000 টকাৰ অৰ্থাৎ প্ৰতি বছৰে 34,000 টকাৰ পেঞ্চন আপুনি লাভ কৰিবলৈ সক্ষম হ'ব। আপোনাৰ যেতিয়া এজন যদি আপুনি কৰ্মচাৰী তেনেহ'লে আপুনি এই সুবিধা লাভ কৰিব পাৰিব। আপুনি যদি কৰ্মচাৰী তেনে 60 বছৰ বয়সৰ পিছত অৱসৰ পিছতো এই টকাখিনি আপুনি লাভ কৰিবলৈ সক্ষম হ'ব। এটা বৃহৎ ভাল খবৰ। আজি বাৰ পাছতো আন এটা ভাল খবৰ মুকলি হৈ আহিছে এই মুহূৰ্তত। কিন্তু অসম সন্তান ৰিয়ান পৰাগক এইবাৰ আই পি এলত চমক দেখিবলৈ পোৱা যাব। টকাত বিক্ৰী ৰিয়ান পৰাগ। অসম ক্ৰিকেটাৰ ক্ৰিকেট প্ৰেমীৰ বাবে সুখবৰ। বেংগালত চলি থকা আই পি এলৰ নিলামৰ প্ৰথম দিনা অসমক ৰিয়ান পৰাগক 3,80,00,000 টকাত ক্ৰয় কৰে। ৰিয়ান পৰাগৰ প্ৰাৰম্ভিক মূল্য আছিল 30 লাখ। ৰিয়ানক ক্ৰয়ৰ বাবে 3,80,00,000 টকা খৰচ কৰিলে ৰাজস্থান ৰয়েলছে। অসমৰ প্ৰতিভাৱান অলৰাউণ্ডাৰগৰাকীক ক্ৰয় কৰিবলৈ গুজৰাট টাইটানছ আৰু ৰাজস্থানৰ মাজত যুঁজ চলা পৰিলক্ষিত হৈছিল। উল্লেখযোগ্য যে ইয়াৰ পূৰ্বৰ ছিজনসমূহতো ৰিয়ান পৰাগে ৰাজস্থান ৰয়েলছৰ দলৰ হৈ খেলিছিল আৰু অৱশ্যে এইবাৰ তেওঁক ক্ৰয়ৰ বাবে ৰয়েলছে চেলেঞ্জাৰ্ছ বেংগালোৰ বিট চলাব বুলি ধাৰণা কৰা হৈছিল। যদিও আজি নিলামত দলটোৱে কোনো ধৰণৰ আগ্ৰহ প্ৰকাশ কৰা দেখা নগ'ল। কিন্তু অৱশেষত ৰিয়ান পৰাগক কিনিলে অসম সন্তান ৰিয়ান পৰাগক 3,80,00,000 টকা পৰ্যন্ত ৰিয়ান পৰাগক কিনিছে ৰাজস্থান ৰয়েলছে। এটা বৃহৎ ভাল খবৰ, কিয়নো অসম সন্তান ৰিয়ান পৰাগক এইবাৰ পুনৰ ৰাজস্থান ৰয়েলছে অলপ চলপ নহয় 3,80,00,000 টকাত এই মুহূৰ্তত ৰাজস্থান ৰয়েলছে ক্ৰয় কৰিছে ৰিয়ান পৰাগক।